অসম সাহিত্য সভাৰ সেউজযাত্ৰাৰ প্ৰকল্পৰ অধীনৰ উত্তৰ পূব ভাৰতৰ অগ্ৰণী পৰিৱেশ সংৰক্ষণকাৰী সংগঠন নেচাৰ্ছ বেকনৰ তত্বাৱধানত জ্যোতি চিত্ৰবনৰ সহযোগত 9 জুন তাৰিখে জ্যোতি চিত্ৰবন প্ৰেক্ষাগৃহত এখন ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰকৃতি সংৰক্ষণৰ সন্দৰ্ভত কৰ্মশালা অনুষ্ঠিত হৈ যায়। দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা এই কৰ্মশালাখনি আনুষ্ঠানিকভাৱে মুকলি কৰে জ্যোতি চিত্ৰবনৰ অধ্যক্ষ পবিত্ৰ মাৰ্ঘেৰিটা, সাহিত্য একাডেমী অনুবাদ বঁটা বিজয়ী সাহিত্যিক বিপুল দেউৰী, অসম সাহিত্য সভাৰ সেউজযাত্ৰাৰ সমন্বয়ক পংকজ কুমাৰ দত্তই, প্ৰকৃতিবিদ সৌম্যদীপ দত্তই মুখ্য প্ৰশিক্ষক হিচাপে অংশগ্ৰহণ কৰা এই কৰ্মশালাখনিত চৰাই পৰ্যবেক্ষণ, পৰিৱেশ সংৰক্ষণ, জৈৱ বৈচিত্ৰ আদিৰ ওপৰত প্ৰশিক্ষণ দিয়াৰ লগতে প্ৰকৃতি বিষয়ক তথ্যচিত্ৰ প্ৰদৰ্শন কৰা হয়। কিন্তু গছপুলি লগোৱাৰ এইটো অৰ্থ এইটো নহয় যে এটা জংঘল হৈ গ'ল। এইফালে আমি গছপুলি লগালো আৰু প্ৰকৃতি প্ৰদত্ত জংঘলবোৰ সব ধ্বংস হৈ গৈ আছে, সেইফালে আমি উদাসীন হৈ বহি আছো, সেইটো হ'ব নোৱাৰে। সেইফালে আমাৰ চকু দিব লাগিব, গছপুলিও লগাম কিন্তু আমাৰ প্ৰকৃতি প্ৰদত্ত জংঘল যাতে ধ্বংস নহয়। সংৰক্ষণৰ কথা আমি যেতিয়া কওঁ নহয়, সংৰক্ষণৰ অৰ্থ এইটো নহয় যে আমি কোনো বস্তু ভোগ নকৰিম, কোনো বস্তু ব্যৱহাৰ নকৰিম। সংৰক্ষণৰ কথা এইটো নহয়, সংৰক্ষণৰ কথা হ'ল পংকজ গোবিন্দ মেধি, সত্যজিৎ ফুকন, কিশোৰ কুমাৰ চৌধুৰী, মানস লোচন দাস, কৃপালোচন দাস, কংকনা দাস, সঞ্জীৱ সভাপণ্ডিত, শৈলেন্দ্ৰ পাণ্ডে আদি অংশগ্ৰহণ কৰা এই কৰ্মশালাখনিত শতাধিক ছাত্ৰ ছাত্ৰীয়ে পৰিৱেশ সংৰক্ষণৰ হকে কাম কৰাৰ সংকল্প গ্ৰহণ কৰে। অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশী, জ্যোতি চিত্ৰবনৰ অধ্যক্ষ পবিত্ৰ মাৰ্ঘেৰিটাৰ উপস্থিতিত শিক্ষাৰ্থীসকলক অংশগ্ৰহণৰ প্ৰমাণ পত্ৰ প্ৰদান কৰা হয়। ওদালগুৰিৰ পৰা বিপ্লৱ ডেকা, ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।